কেঁচা জলকীয়া তিনি মাহলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰি। কেনেকৈ জানো আহক। নিত্য প্ৰয়োজনীয় বস্তুবোৰৰ ভিতৰত জলকীয়াও এবিধ। জলকীয়া অবিহনে আমি ৰান্ধনিঘৰৰ কথা ভাবিবই নোৱাৰো। বজাৰৰ পৰা লৈ অহা জলকীয়াবোৰ দুদিনমানৰ ভিতৰতে নষ্ট হৈ যায়। সদায় বজাৰ কৰাৰো অসুবিধা, আনহাতে জলকীয়াবোৰ পেলাই দিবলৈও বেয়া লাগে। গতিকে কেঁচা জলকীয়াবোৰক আমি কেনেকৈ গেলি নোযোৱাকৈ ভালে ৰাখিব পাৰোঁ জানো হওক আমাৰ এই প্ৰতিবেদন যোগে। কেঁচা জলকীয়া ফ্ৰিজত ৰাখি থলেও বেছিদিন ভালে নাথাকে। জলকীয়াৰ ঠাৰি থাকিলে জলকীয়াটো গেলি যায়। গতিকে কেঁচা জলকীয়া বেছিদিন ভালে ৰাখিবলৈ হ'লে জলকীয়াৰ ঠাৰিডাল ভাঙি পেলাব লাগে। ফ্ৰিজত থোৱা জলকীয়াবোৰ শুকান কৰি ৰাখিব লাগে। অলপো যাতে পানী লাগি নাথাকে তাৰ বাবে শুকান কাপোৰেৰে ভালকৈ মচি ল'ব লাগে। জলকীয়াবোৰৰ মাজত যাতে এটাও গেলা জলকীয়া নাথাকে তাৰ প্ৰতি সচেতন হ'ব লাগে। কেঁচা জলকীয়াবোৰ ফ্ৰিজত থোৱাৰ সময়ত প্লাষ্টিকৰ বাকচত থ'ব লাগে। বাকচৰ ঢাকনি মৰাৰ আগতে কাগজ বা টিচু পেপাৰ ৰাখিব লাগে। এনে কৰিলে জলকীয়াবোৰ শুকান হৈ থাকে। ঢাকনি থকা বাকচতহে জলকীয়া সংৰক্ষণ কৰিব লাগে। বাকচৰ তলত আৰু ওপৰত দুয়ো ঠাইতে টিচু পেপাৰ ৰাখিব লাগে। এটা বাকচত বেছি জলকীয়া ৰাখিব নালাগে। টিচু পেপাৰখন তিতা যেন লাগিলে সলনি কৰি দিব লাগে। শুকান টিচু পেপাৰ বাকচৰ তলত ৰখাৰ পিছত এটা নহৰু থৈ দিব লাগে আৰু তাৰ ওপৰত জলকীয়াবোৰ থৈ আন এখন টিচু পেপাৰেৰে ঢাকি দিব লাগে। এনেদৰে কেঁচা জলকীয়াবোৰ তিনিমাহ পৰ্যন্ত সংৰক্ষণ কৰি ৰাখিব পাৰি। নিউজ ডেস্ক, ভইচ 24x7।